नमस्कार, आज मैं दई बनाय देखाम। दई तो सकलोय बनाबो जाने, किन्तु आज मैं जितु प्रसेसत बनाइछो तेनेके बनाले दईखिनि मय बनुवार दरे बहुत डाठ आरो क्रीमी हबो। एतु प्रसेसते बनाय साबोसुन आपनालोके। प्रथमे एटा डाठ बासन लय लबो, ताते अकनमान पानी दि लबो एक चामुचमान, तेतिया हय कि गाखिखिनि तल लागि न धरे। एतिया मय 1.5 लिटार अमूल ताजा गाखि दिलु, आपनालोके जिकोनो गाखि दिब पारे। गाखिखिनि उतल एटा आहिबोलै दिब, जदि ए गाखिखिनि पनिया हय तेंते अकनमान कमाय लब, डाठ करि लब, उतलिबोलै दिब गाखिखिनि ভাল দৰে। আৰু মোৰ চেনেলটো আপোনালোকৰ যদি চাই ভিডিঅখিনি ভাল লাগে তেন্তে সাবস্ক্রাইব কৰি ৰাখিবচোন, তেতিয়া মই নেক্সট ভিডিঅটো দিলে তেন্তে আপোনালোকে লগে লগে গম পাই যাব। এয়া উতল আহি গ'ল, সাইডত লাগিবলৈ দিব নালাগে, নহলে এটা দেৱা দেৱা গোন্ধ আহিব। এটা দৈখিনি গোন্ধ আহিলে ভাল নালাগিব খাবলৈ। এয়া উতল আহি গ'ল, এতিয়া মই এখিনি যিটো বাচনত বনাম দৈ সেই বাচনটোলৈ মই বাকি লওঁ। কিন্তু এইটোতে মই এতিয়া গৰমে গৰমে বাকি লৈছোঁ, ঠাণ্ডা একেবাৰে হ'বলৈ দিয়া নাই। মই গোটেই গাখীৰখিনি ইয়াতে বাকি লৈছোঁ। এতিয়া মই আপোনালোকক এইটো চাওক, এনেকুৱা বাতিটো যিকোনো বাচনত ৰাখিব পাৰে, মাটিৰ বাচন হওক বা যিকোনো বেলেগ বাচনতো ৰাখিব পাৰে। এতিয়া মই দৈখিনি লগে লগে ফেটিম, যেতিয়ালৈকে ওপৰত এটা ফেনৰ নিচিনা বাবলছ আহি নাযায় তেতিয়ালৈকে মই ফেটিম গাখীৰখিনি। তেতিয়া হয় কি দৈখিনি বৰ ধুনীয়া হয়, ডাঠ হয়। এতিয়া মই এনেকৈ ফেটি থাকিম, আপোনালোকে চামুচ বা কিবা বেলেগ দি ফেটিব পাৰে। লাহে লাহে ওপৰত বাবলছ আহি গৈছে, ফেনৰ নিচিনা হৈ গৈছে। এয়া চাওক, হৈ গ'ল ফেনৰ নিচিনা। এতিয়া আঙুলিটো ভৰাই চাব, আঙুলিটোৱে সহ্য কৰিব পৰা গৰমহে থাকিব লাগে, তাতকৈ বেছি গৰম বা বেছি ঠাণ্ডাও হ'ব নালাগে। এতিয়া মই এয়া অকণমান দৈ মিলাই দিম। মোৰ দৈখিনি অলপ বেছি টেঙা আছিলে, গতিকে মই অকণমান দৈ মিলাইছোঁ। আপোনালোকে যদি দৈখিনি যদি কম টেঙা হয় তেতিয়াহ'লে অকণমান এক চামুচমান মিলাই দিব। মিলাই এয়া এতিয়া ভালদৰে লৰাই দিলোঁ। এতিয়া ঢাকনখন দি পেলাই এইখিনি মই এতিয়া ৰাতিটোৰ কাৰণে এটা জেগাত থৈ দিম, যিটো জেগাত যাতে বাতিটো লৰচৰ নহয় তাতে ৰাখি থ'ম। আৰু ৰাতিপুৱা এইটো কি কৰিব, ফ্ৰিজত 2-3 ঘণ্টাৰ কাৰণে ৰাখি দিব। যদি ঠাণ্ডা দিন হয় এনেকৈ এখন টাৱেল দি থ'ব, তেতিয়া বেছি সোনকালে দৈখিনি হ'ব। এতিয়া মই উলিয়াই পেলাই ৰাতিটোৰ পিছত ৰাতি ৰাখি এতিয়া মই ফ্ৰিজত ৰাখিলোঁ। ফ্ৰিজত ৰাখি এয়া চাওক, দৈখিনি ইমান ভাল হৈছে।